Hello everyone. এইটো আজি নিফটিৰ চাৰ্ট হয়। আজি বৰ্তমান মাৰ্কেটত এনেকুৱা খাছ একো মুভ অহা নাই, যোনটো নিফটি য'ত মানে নিফটি আজি আপোনাৰ 30 পইণ্টছ তলত আৰু বেংক নিফটি আপোনাৰ অলমষ্ট 22 পইণ্টছ তলত। মাৰ্কেট য'ত খুলিছে অলমষ্ট আপ ডাউন কৰি কিনে তাতে বন্ধ হৈ গৈছে। বৰ্তমান মই নিফটিক লৈ কিনে মই নিগেটিভ আছোঁ, মানে মোৰ ভিউ নিগেটিভ হয়, মানে মোৰ ভিউ যে মাৰ্কেট ইয়াৰ পৰা তলত আহিব লাগে, ঠিক আছে। ছেম উইথ দ্য বেংক নিফটিৰ মোৰ ভিউ মোৰ নিগেটিভে আছে। মই ইয়াতে অলৰেডি মোৰ পুটৰ পজিশ্যনছ মই লৈ লৈছোঁ, ঠিক আছে। মই ইয়াতে পুট বাই কৰি কিনে থৈ দিছোঁ, জাষ্ট মই অলপ লম্বা 1-2 দিনৰ কাৰণে মেবি এইটো মই হোল্ড কৰিম বস্তুটো। আজি মই আৰু অলপমান হেভি কোৱান্টিটি লৈছোঁ। মই আজি ৰাতিপুৱা ইয়াতে ট্ৰেডছো কেইটামান লৈছিলোঁ। সেইকেইটা আজি আপোনাৰ অলমষ্ট গুচি গ'ল, মানে মোৰ অলমষ্ট ব্ৰেক ইভেনত আছোঁ, ন' প্ৰফিট ন' লছত আছোঁ। এই ট্ৰেডটো চাওঁ কেনেকুৱা হয়। ইয়াতে মই ভিউটো মই দি আছোঁ যে মই কিহৰ কাৰণে নিগেটিভ, আৰু মই লগতে মই কালিৰ কাৰণে মাৰ্কেট এনালিচিছৰ মই লেভেলছ কেইটা মই আপোনাক দি দিম। ফাৰ্ষ্ট অফ অল মই যিটো উইকলি টাইম ফ্ৰেমত চাওঁ মাৰ্কেটৰ যোনটো অভাৰঅল যোনটো ডাঙৰ পিকচাৰ হয় মাৰ্কেটৰ, সেইটো যদি মই চাওঁ, মাৰ্কেট মই চাই আছোঁ যে মাৰ্কেট টোটেলি বুলিছ ইয়াতে, ঠিক আছে। মাৰ্কেট ষ্ট্ৰং এটা মমেণ্টামত মাৰ্কেট ওপৰত গৈ আছে। ইয়াতে যদি মই আপোনাৰ এটা ডাইৰেক্টলি এটা ট্ৰেণ্ড লাইন এটা ড্ৰ কৰোঁ, ইয়াতে মই কি দেখা পাই আছোঁ যে মাৰ্কেট এটা ইম্পৰ্টেণ্ট লেভেলৰ কাষত আছে, যোনটো পইণ্টৰ পৰা মাৰ্কেট অলৰেডি বহুতবাৰ ৰেজিষ্টেঞ্চ লৈছে, বহুতবাৰ ফল হৈছে। সেইটো পইণ্টতে মাৰ্কেট আছে এতিয়া বৰ্তমান, আৰু যোনটো পইণ্টৰ পৰা মাৰ্কেটৰ ক্ৰেছ যোনটো হৈছিলে ইলেকশ্যনৰ দিনাখন, ছেম এক্সেক্টলি সেইটো পইণ্টতে এতিয়া মাৰ্কেট আছে। মে বি মাৰ্কেট ইয়াৰ পৰা এটা মেজৰ ফল নিদিলেও এটা ডাউন চাইড এটা ৰিট্ৰেচমেণ্ট এটা হ'ব পাৰে মাৰ্কেটৰ। সেইটো ভিউত মই আজি আপোনাৰ পুটৰ পজিশ্যনছ মই অলৰেডি লৈ লৈছোঁ। আৰু ইয়াৰ পৰা যে মাৰ্কেট ওপৰত গৈছে, ইয়াতে এনেকুৱা একো খাছ বাইং মমেণ্টাম নাই। লাইক ইয়াতে যে চেলিং আহিছিলে মাৰ্কেটত, ইয়াৰ ৰিলেটেড আপুনি কেণ্ডেলছৰ চাইজ কেইটা চাওক, গ্ৰীণ কালাৰৰ কেণ্ডেলছ কেইটা বহুত সৰু সৰু কেণ্ডেলছ, মানে ইয়াতে বাইং হৈ আছে মাৰ্কেটত, মাৰ্কেট ওপৰত গৈ আছে, বাট ষ্টিল মানে সেনেকুৱা বায়াৰ্ছৰ প্ৰেছাৰ নাই মাৰ্কেটত, ঠিক আছে। আৰু এতিয়া ৰেজিষ্টেঞ্চত আছে। মই কেতিয়াও মই টপত চেল কৰিব মই ভয় নকৰোঁ, কাৰণ এইটো বেষ্ট অপৰচুনিটি হয় চেলিঙৰ কাৰণে। মই লৈছোঁ। মে বি মই এটা ৰং প্ৰুভো হৈ যাব পাৰোঁ। সেইটোৰ কাৰণে মই মেজৰ লেভেলছ মই আপোনাৰ কাৰণে ওলাই দি আছোঁ। মাৰ্কেটৰ যোনটো মেজৰ লেভেল হ'ব ফাৰ্ষ্ট অফ অল, সেইটো হৈছে আপোনাৰ 22,800, ঠিক আছে। সেইটো হৈছে আপোনাৰ মেজৰ ছাপৰ্ট লেভেল হ'ব মাৰ্কেটৰ 22,800। তাৰে আগত যোনটো মেজৰ লেভেল আছে সেইটো হৈছে আপোনাৰ 23,000। মই মোৰ নিজৰ টাৰ্গেট যোনটো আছে সেইটো মই 23,000লৈকে লৈছোঁ, যে এটলিষ্ট মাৰ্কেট 23,000লৈকে এটা পুল বেক বা ৰিট্ৰেচমেণ্ট এটা ল'ব পাৰে মাৰ্কেটে, ঠিক আছে। তাৰ আগতো এটা লেভেল আছে যোনটো হৈছে আপোনাৰ এইটো লেভেল, যোনটো হৈছে আপোনাৰ 23,200। মষ্ট প্ৰবেবলি মাৰ্কেট এইটো লেভেল ব্ৰেক কৰি দিব পাৰে। সেইটো হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ নিফটিৰ কাৰণে, ঠিক আছে। এতিয়া বৰ্তমান মাৰ্কেট যদি আপোনাৰ 22,800 লেভেল যদি ব্ৰেকডাউন কৰিছে, দেন ডেফিনেটলি আমি এইটো লেভেল ট্ৰাই কৰিব পাৰিম 22,500। তাৰপিছত 22,000লৈকে ডাইৰেক্টলি মাৰ্কেট ফল হ'ব পাৰে। এটা মেজৰ ফল মে বি মাৰ্কেটত আকৌ হ'ব পাৰে যদি এই লেভেলছ কেইটা মাৰ্কেটে ব্ৰেকডাউন কৰে। আমি চাওঁ। এতিয়া মই অকল এইটো বস্তু চাই কেনে মই মই লাইক পুট বাই কৰা নাই, মোৰ ভিউ নেগেটিভ অকল এইটোৰ কাৰণে হোৱা নাই। মই আৰু কিছুমান বস্তু চাইছোঁ, অ'কে। মই আপোনাৰ লগত ডিছকাছ কৰি আছোঁ বস্তুটো। যেনেকৈ চাওক, মই যদি আপোনাক ৱৰ্ল্ড মাৰ্কেট দেখাওঁ, ইণ্টাৰনেশ্যনেল যোনটো মাৰ্কেট হয়, ঠিক আছে, যোনটো হৈছে আপোনাৰ DAX ইণ্ডেক্স, ইয়াতে যদি মই এই বস্তুটো দেখাওঁ, আপোনাৰ কি দেখা পাই আছে, মাৰ্কেট ইয়াতে এটা বিয়েৰিছ ফৰ্মেশ্যন হৈ আছে, একদম টপত আছে মাৰ্কেট, আৰু ইয়াতে অলমষ্ট বিয়েৰিছ হৈ আছে। মই এইটো লেভেল ব্ৰেকডাউন হ'লে এইটো আৰু তলত আহি যাব। ইয়াতে মই আপোনাক ডলাৰ ইণ্ডেক্স দেখাওঁ, চৰি নট ডলাৰ ইণ্ডেক্স, ডাও জোন্স যদি দেখাওঁ, ডাও জোন্স আপোনাৰ নিগেটিভ হৈ আছে ইয়াতে, ঠিক আছে। ডাও জোন্স যদি মই 4 আৱাৰ্ছ টাইম ফ্ৰেমত দেখাওঁ, ইয়াতে এটা নেগেটিভ চেণ্টিমেণ্ট হৈ আছে। মাৰ্কেটৰ ইয়াতে এটা ডাঙৰ এটা ফল আহিব পাৰে ডাও জোন্সৰ, এটলিষ্ট এইটো লেভেল, অ'কে। ইয়াতে যদি মই আপোনাক ডলাৰ ইণ্ডেক্স দেখাওঁ, ডলাৰ ইণ্ডেক্স টোটেলি বুলিছ, অ'কে। বহুতে গম পাব যে ডলাৰ ইণ্ডেক্স যদি পজিটিভ হয়, ইণ্ডিয়ান মাৰ্কেট নেগেটিভ হোৱাৰ চান্সেছ বহুত বেছি হাই থাকে। সেইটো এটা মেইন ৰিজন হয় যোনটো মই ট্ৰেডটো লৈছোঁ। আৰু মেক্সিমাম ছেক্টৰছ মই যোনটো চাই আছোঁ, মই যেনেকৈ আপোনাৰ IT ছেক্টৰ ষ্ট্ৰং আছিলে কেইদিনমান আগতে, IT ছেক্টৰছ আকৌ নেগেটিভ হোৱা যেন দেখা পাই আছোঁ মই মাৰ্কেটত। IT ছেক্টৰৰ এটা ৰিচেণ্টলি এটা ৰেজিষ্টেঞ্চৰ কাষৰ পৰা ইয়াতে ৰিজেকশ্যন লৈছে আজি মাৰ্কেটে। এইটো লেভেল ব্ৰেকডাউন হ'লে মাৰ্কেট আৰু ফল অফ। সেইবোৰ হৈছে মেজৰ লেভেলছ আপোনাৰ বেংক নিফটি, SBI, এক্সিছ বেংক, বেংক অফ বৰোদা, ফেডাৰেল বেংক, HDFC বেংক। সেইবোৰ চব আপোনাৰ অলমষ্ট নেগেটিভ আছে, বাট চাই লওঁ, এতিয়া ক'বও নোৱাৰি। আজি ৰাতিয়ে মই গম পাম যেতিয়া আপোনাৰ আমেৰিকান মাৰ্কেট বা ডাও জোন্স কেনেকুৱা ক্ল'জ হৈছে, সেইবোৰ চাই কিনে আমি ক'ব পাৰিম যে কালি মাৰ্কেটত কি হ'ব। মষ্ট প্ৰবলি মই ৰাতি আপোনাক আপডেটটো দিব ট্ৰাই কৰিম, ঠিক আছে। সেইটো হৈ গ'ল আপোনাৰ নিফটিৰ কাৰণে। বেংক নিফটি মই এতিয়া ট্ৰাই কৰোঁ। বেংক নিফটিৰ কাৰণে আপোনাৰ লেভেলছ হৈছে, মষ্ট প্ৰবেবলি আপোনাৰ এইটো এটা ইম্পৰ্টেণ্ট এটা ট্ৰেণ্ড লাইন হ'ব মাৰ্কেটৰ, যোনটো হৈছে আপোনাৰ এইটো লেভেল 50,400 কাষত এটা মেজৰ ৰেজিষ্টেঞ্চ লেভেল হ'ব পাৰে মাৰ্কেটত, অ'কে। 50,400। তাৰে মেজৰ ছাপৰ্ট লেভেল আছে মাৰ্কেটত, এইটো হৈছে এইটো লেভেলটো।
অ'কে, যোনটো হৈছে আপোনাৰ 49,600 হৈছে আমাৰ কাৰণে আৰু এটা মেজৰ ছাপৰ্ট লেভেল। যদি মাৰ্কেটে কালি এইটোৰ তলত গেপ ডাউন দি দিছে বা ইয়াৰ তলত যদি ক্লজিং দি দিছে তেনে আমি ডেফিনেটলি আমি এইটো লেভেলৰ কাৰণে যাব পাৰিম, এইটো লেভেলৰ কাৰণে যাব পাৰিম, যোনটো হৈছে 49,000 আৰু 48,400 মেজৰ লেভেলছ, ডাঙৰ লেভেলছ। চ' এইটো মে বি ইণ্টাৰডেৰ কাৰণে নহ'ব পাৰে, এইটো মই গোটেই সপ্তাহৰ কাৰণে মই দি দিছোঁ। অ'কে, চ' ঠিক আছে, আজিৰ কাৰণে এইখিনিয়ে। আৰু মই টেলিগ্ৰামত অলৰেডি মই ট্ৰেডছকেইটা আজি মই ডিছকাছ কৰিছোঁ, মই দি দিছোঁ অলৰেডি, মই যি ট্ৰেডছ লৈছোঁ মই অলৰেডি টেলিগ্ৰাম চেনেলত আপলোড কৰি দিছোঁ। চ' আপোনালোকে এক্টিভ থাকিব আৰু আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই ইয়াতে ডেইলি মই আহিম আৰু ইয়াতে মই ডেইলি আপোনাৰ লগত মই শ্বেয়াৰ্ছ কৰিম মোৰ কেনেকুৱা ভিউ হয় বা মই কি ভাবোঁ বা মেজৰ লেভেলছ কি হ'ব পাৰে মাৰ্কেটৰ, আৰু যদি কিবা নিউজো থাকে মই আপোনাক এইটো দিব ট্ৰাই কৰিম। ঠিক আছে, চ' অ'কে, দ্যাটছ অল ফৰ টুডে, থেংক ইউ।